নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শাওনৰ আজি ডাঙৰ শুক্ৰবাৰ। এই দিনটিত এই ৰাশিয়ে পাব শুভ ফল, লাভ হ'ব ধন সম্পদ ও প্ৰেম। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, শাওনৰ মাহটিৰ বিশেষ মহত্ব আছে। এই শাওন মাহৰ শুক্ৰবাৰ দিনটি অৰ্থাৎ আজিৰ দিনটিত এইকেইটামান ৰাশিৰ ভাগ্য উজ্বলি উঠিব, লাভ হ'ব মহাদেৱ ও মা লক্ষ্মীৰ বিশেষ আশীৰ্বাদ। গতিকে জানো আহক এই ভাগ্যশালী ৰাশিকেইটানো কি কি। বন্ধু বান্ধৱীসকল, আজি সূৰ্য ৰাশিৰ পৰিৱৰ্তনৰ প্ৰভাৱত কেইটামান ৰাশিৰ ওপৰত পৰিছে শুভ প্ৰভাৱ। আহিব লগা সময় এওঁলোকৰ বাবে লৈ আহিব সুখৰ বতৰা। ভগৱান শিৱ ও মা লক্ষ্মীৰ কৃপাত এই ৰাশিৰ বৰ্তমান লাভৰ যোগ ৰৈছে। লগতে এই ৰাশিৰ লোকসকলে ভাগ্যত পৰিৱৰ্তন দেখিবলৈ পাব। সমাজত মান সন্মান বাঢ়িব, লগতে উচ্চ অধিকাৰী সহযোগ মিলিব। কাৰ্যৰ ক্ষেত্ৰত পাব অধিক সফলতা। আৰ্থিক স্থিতি আগতকৈ মজবুত হ'ব। এই ৰাশিৰ লোকসকলে এই মাহটিত বহুতো শুভ ফল লাভ কৰিব পাৰিব। ব্যৱসায়ৰ লগত জড়িত লোকৰ অধিক লাভ মিলিব। এই সময়ছোৱাত আপোনাৰ আত্মবিশ্বাস বাঢ়িব, শত্ৰুৰ পৰা বিজয় লাভ কৰিব। অকস্মাত ধন লাভৰো যোগ ৰৈছে। এই সময়ত এই ৰাশিৰ লোকসকলে সকলো প্ৰকাৰৰ সা সুবিধা লাভ কৰিব পাৰিব। নতুন ভূমি আৰু বাহন কিনাৰো যোগ ৰৈছে। এই ভাগ্যশালী ৰাশিকেইটা হৈছে মেঘ ৰাশি, বিষ ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, মিথুন ৰাশি, তুলা ৰাশি আৰু মীন ৰাশি।